নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ মোৰ এই চেনেলত তোমালোকে ষষ্ঠ শ্ৰেণীৰ গণিতৰ নতুন পাঠ্যপুথিৰ সকলো সমাধান প্ৰশ্নৰ সমাধান লাভ কৰিব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলাইকণটো বজাই ৰাখিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ সোনকালে লাভ কৰে তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি আমি ষষ্ঠ শ্ৰেণীৰ গণিতৰ টু ফিফটি নাম্বাৰ পেজটোৰ সোতৰ নম্বৰ আৰু ওঠৰ নম্বৰ পেজ দুটা সমাধান কৰিম তেনেহ'লে প্ৰথমটো সোতৰ নম্বৰ কুৱ মানে কুৱেশ্যনটোত কি কৈছে চোৱাচোন ডিভাইড আৰ এছ ওৱান ফৰ্টি ফাইভ ইন দ্য ৰেচিঅ' ওৱান ইজ টু ফ'ৰ মানে এই ওৱান ফৰ্টি ফাইভক মানে এশ পচলিছক মানে ডিভাইড কৰিব দিছে ভাগ কৰিব দিছে মানে ওৱান ইজ টু ফ'ৰ মানে এই ওৱান ইজ টু ফ'ৰত মানে কি কৰিব দিছে ভাগ কৰিব দিছে ওৱান ফৰ্টি ফাইভক ইমান টকাক দুটা ভাগ কৰিব দিছে আৰু ৰেচিঅ' হৈছে ওৱান ইজ টু ফ'ৰ মতে তেনেহ'লে কিমান কিমানকৈ পঢ়িব ভাগটো তেনেহ'লে চাবা তোমালোকে প্ৰথমতে ইয়াতে লিখিবা সোতৰ নম্বৰ চলিউচন তাৰপিছত চোৱা যিহেতু আমাৰ এই দুটা ৰেচিঅ' দিয়া আছে হয়নে সেই ৰেচিঅ'টো আমি যদি লিখি লওঁ যে ৰেচিঅ' যে ৰেচিঅ' অফ টু পাৰ্টছ মানে দুটা মানে অনুপাতৰ ৰেচিঅ' হৈছে কিমান ওৱান ইজ টু ফ'ৰ এইটোক আমি যদি কি কৰোঁ চাম কৰোঁ মানে যোগ কৰোঁ তেনেহ'লে কি হ'ব ছাম অফ দ্য ৰেচিঅ' এইটোক যদি আমি যোগ কৰোঁ তেনেহ'লে কিমান হ'ব ট'টেল ফাইভ হৈ যাব হয়নে এই দুটাক আমি যদি যোগ কৰোঁ ফাইভ হ'ব আৰু কেনেকৈ হৈছে যে ওৱান প্লাছ ফ'ৰ সেইমতে মানে এইটো হৈছে ফাইভ হৈছে ঠিক আছে এতিয়া এই ফাইভটোৰে আমি কি কৰি দিম এইটো তোমালোকে কি কৰিবা ইয়াত লিখিবা যে ফাৰ্ষ্ট যিহেতু আমাক টকাটো ভাগ কৰিব দিছে হয়নে নাই টকাটো আমি ভাগ কৰিব দিছে ওৱান ইজ টু ফ'ৰ মতে তেনেহ'লে ইয়াতে লিখিবা যে ফাৰ্ষ্ট ফাৰ্ষ্ট পাৰ্টমতে আমাৰ ফাৰ্ষ্ট পাৰ্ট কিমান আছিলে ওৱান আছে তেনেহ'লে আমি এইটো লিখিম যে ইজুকেলটো এইটো এই দুটা যোগ কৰিম কিমান হৈছে ফাইভ এই পাঁচভাগৰ কিমান ওৱান তাৰপিছত ইণ্টো আমাৰ মূল টকাটো কিমান আছিলে এশ পঞ্চল্লিছ হয়নে এই এশ পঞ্চল্লিছ আছিলে আমাৰ কি মূল টকাটো তেনেহ'লে ইয়াতে লিখিবা এশ পচলিছ এইটো হৈছে আমাৰ মূল টকা এতিয়া আমি কটাকটি কৰিব পাৰিম ইয়াতে চোৱাচোন কিমান হয় পাঁচ ইয়াৰ ভিতৰত যাব চৈধ্যৰ ভিতৰত যাব দুইবাৰ তাৰপিছত ফ'ৰ থাকিল ফ'ৰ্টি ফাইভ ফৰ্টি ফাইভত পাঁচ যাব ন বাৰ তেনেহ'লে এক ঊনত্ৰিছ গুণ ঊনত্ৰিছ তেনেহ'লে আমি ঊনত্ৰিছ পালোঁ এটা হয়নে এতিয়া এইটো আগতে তাক নিদিবা জাষ্ট মই দেখুৱাইছোঁ এটা ঊনত্ৰিছ পালোঁ এটা বাঘ মাৰ আমি কিমান পালোঁ ঊনত্ৰিছ পালোঁ এতিয়া আমাৰ ছেকেণ্ড পাৰ্টটো আমাৰ চাব লাগিব চোৱা ছেকেণ্ড পাৰ্ট যে ছেকেণ্ড পাৰ্ট ছেকেণ্ড পাৰ্টটো কিমান আছিলে আমাৰ ফ'ৰ আছিলে হয়নে তেনেহ'লে কিমানৰ ফ'ৰ পাঁচৰ ফ'ৰ ইনটো কিমান আছে ওৱান ফৰ্টি ফাইভ এইটো হৈছে মূল টকা আৰু আমি এইটো দুটা যোগ কৰি পাছ পাইছোঁ পাঁচ ভাগৰ চাৰি অংশ তাৰমানে এতিয়া পাঁচ যাব ইয়াৰ ভিতৰত ঊনত্ৰিছ বাৰ হয়নে আমি আগতেই পালোঁ আগতে কৰিলোঁ এতিয়া চাৰি ঊনত্ৰিছক পুৰণ মাৰা চাৰি ঊনত্ৰিছক পুৰণ মাৰি দিয়া চাৰে নগুণ কিমান ছত্ৰিছ ছত্ৰিছৰ ছয় হাতত থাকিল তিনি চাৰি দুগুণে আঠ আৰু তিনি কিমান হ'ব এঘাৰ হ'ব এশ মানে ষোল্ল হ'ব এই দুটা হৈছে আমাৰ কি যে ইমান ইমান ভাগত মানে ওৱান ইজ টু ফ'ৰ বা মতে ভাগ মানে ভাগ কৰিলে আমি কি পাম এশ ষোল্ল ভাগ আৰু ঊনত্ৰিছ ভাগ পাম ঠিক আছে এইটো আছিলে আমাৰ কিমান নম্বৰ সোতৰ নম্বৰ কুৱেশ্যন এনচাৰ এতিয়া আমি চাম ওঠৰ নম্বৰটো চাবাচোন অটল নাম্বাৰটোত কি কৈছে চোৱাচোন ওৱান ফৰ্টি ফাইভ ইজ ডিভি ডিভাইডেড ইন টু টু পাৰ্টছ ইন এ চাৰ্টেন ৰেচিঅ' অন অফ দ্য পাৰ্ট অ পাৰ্ট ইজ আৰ এছ টুৱেণ্টি চেভেন ফাইণ্ড দ্য ৰেচিঅ' টেকিং আৰ এছ টুৱেণ্টি চেভেন এজ দ্য এণ্টিচিডেণ্ট অফ দ্য ৰেচিঅ' তাৰমানে ইয়াত কি কৈছে আগতে কুৱেশ্যনটো বুজি ল'ব লাগিব যে ওৱান ফৰ্টি ফাইভ মানে টকা কোনো এটা অনুপাতত দুভাগ কৰা হ'ল মানে এই ইমান টকাটো মানে কোনো এটা অনুপাতত দুবাক কৰা হ'লে এতিয়া কিমান কিমানেৰে অনু মানে ই কৰিছে ডিভাইড কৰিছে এইটো কোৱা নাই কিন্তু ৰেচিঅ'টো দিয়া নাই তাৰমানে এটা টকা ইমান টকা এটা অনুপাতত মানে ডিভাইড কৰিছে ঠিক আছে তাৰপিছত কৈছে আৰু কি যে তাৰে এবাক যদি টুৱেণ্টি চেভেন হয় তাৰে যদি অন অফ দ্য পাৰ্টিজ আৰ এছ টুৱেণ্টি চেভেন যদি তাৰে এটা বাঘ যদি টুৱেণ্টি চেভেন হয় তেনেহ'লে আন টু বাঘ কিমান হ'ব এইটো ল'ব লাগে আৰু লগতে টুৱেণ্টি চেভেন টকাক পূৰ্ব পথ হিচাপে লৈ গঠন কৰা অনুপাতটোক নিৰ্ণয় কৰা তাৰমানে এইটো পূৰ্ব পথ হিচাপে লৈ মানে নিৰ্ণয় কৰিব দিছে তেনেহ'লে তোমালোকে ইয়াতে প্ৰথমতে এটা কাম কৰিবা আমাৰ ট'টেল এমাউণ্ট কিমান ইয়াতে ট'টেল এমাউণ্ট হৈছে ওৱান ফৰ্টি ফাইভ হয়নে ওৱান ফৰ্টি ফাইভ হৈছে ট'টেল এমাউণ্ট এইটোক আমি ডিভাইড কৰিব লাগে আৰু কোনো এটা অনুপাত যিটো আমাক দিয়া নাই আৰু টুৱেণ্টি চেভেনটো এটা মানে ভাগ আৰু আনটো ভাগ কিমান হ'ব সেইটো ওলাব লাগিব প্ৰথমতে ইয়াতে লিখি ল'বা যে এইটিন চলিউচন তাৰপিছত ইয়াতে লিখিবা যে আমাক ট'টেল এমাউণ্ট দিয়া আছে তাতে ট'টেল এমাউণ্ট কিমান দিয়া আছে এমাউণ্ট ট'টেল ট'টেল এমাউণ্ট দিয়া আছে আমাক আৰ এছ মানে ওৱান ফৰ্টি ফাইভ ঠিক আছে ওৱান ফৰ্টি ফাইভ এতিয়া তাৰে ভিতৰত আমাৰ ওৱান পাৰ্ট আমি যদি এটা পাৰ্ট চাওঁ ওৱান পাৰ্ট কিমান আছে টুৱেণ্টি চেভেন আছে ঠিক আছে এটা পাৰ্ট আমাক অলৰেডি কিতাপত দিয়া আছে টুৱেণ্টি চেভেন তেনেহ'লে আন টু পাৰ্ট কিমান হ'ব তেনেহ'লে এইটোক আমি কি কৰি দিম এন আদাৰ পাৰ্ট কৰি দিম ইয়াৰ পৰা মানে আমি এন আদাৰ পাৰ্টটো আমি ওলাই ল'ব লাগিব এন আদাৰ পাৰ্ট এতিয়া তোমালোকক বুজাই আছোঁ মই যে এটা ভাগ যদি ইয়াৰ ওৱান ফৰ্টি ফাইভৰ যদি এটা ভাগ ইমান হয় তেনেহ'লে এইটোৰ পৰা এইটো বাদ দি মানে আমি ভা বাদ দি কিনে যিটো থাকিব সেইটো হ'ব সেইটো এনেদাৰ পাৰ্ট মানে বেলেগ এটা অংশৰ পাৰ্ট এইখিনি তেনেহ'লে এইটো কি কৰি দিবা এতিয়া মাইনাছ কৰি দিয়া কিমান ওৱান ফৰ্টি ফাইভৰ পৰা টুৱেণ্টি চেভেন মাইনাছ কৰা তেনেহ'লে কিমান হ'ব ইয়াৰ পৰা চোৱাচোন ইয়াৰ পৰা এশ ওৱান ফৰ্টি ফাইভৰ পৰা টুৱেণ্টি চেভেন বাদ দিলে আমি কিমান পাওঁ এশ ওঠৰ পাওঁ হয়নে এই এশ ওঠৰটো হৈছে আমাৰ এই আনটো অংশ তেনেহ'লে আমাৰ নতুনকৈ কি ৰেচিঅ' হ'ব ডিয়াৰ ফ'ৰ দ্য ৰিকুৱাৰ্ড ৰেচিঅ' ৰিকুৱাৰ্ড ৰেচিঅ' এজুকেশ্যনটো কিমান হ'ব এটা পাইছোঁ আমি কিমান টুৱেণ্টি চেভেন এইটো আমাক কিতাপত দিয়াই আছিলে ইজটো আৰু এটা আমি কিমান পালোঁ ওৱান ওৱান এইট এইটো এইটো হৈছে আমাৰ কি ৰেচিঅ' আন এটা মানে ৰেচিঅ' অনুপাতটো কিমান হ'ব ভাগটো এইটো আৰু এইটো পূৰ্ব পথ হিচাপে ধৰি আমাক এইটো কি কৰিব দিছে অনুবাদ তোলাব দিছে মানে এইটো তেনেহ'লে এইটো হ'ব আমাৰ ওঠৰ নম্বৰৰ এন্সাৰ তেনেহ'লে আজিৰ পৰা আমাৰ তেৰ নম্বৰ চেপ্তাৰটো কমপ্লিট হৈ গ'ল এতিয়া চৈধ্য নম্বৰ চেপ্তাৰটো আমি কালিৰ পৰা পঢ়িবলগীয়া আৰম্ভ কৰিম ঠিক আছে এতিয়া তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ